নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু সকলোৰে কাৰণে আহিছে এটা নতুন ভাল নটিফিকেশ্যন। আৰু নটিফিকেশ্যনটো আহিছে আপোনালোকৰ যিটো হেল্থ ডিপাৰ্টমেণ্টৰ ৰিক্ৰুইটমেণ্ট চলি আছিলে 3,945টা, তাৰে লাষ্ট ডেটটো বঢ়াই দিছে তথা লাষ্ট ডেট এক্সটেনশ্যন কৰিছে। আৰু যোনখিনি কেণ্ডিডেটে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে এতিয়া আৰামত আবেদন কৰিব পাৰিব। তেতিয়া চাব DSS আসাম, DSS FW আসাম, DME আসাম, আয়ুষ আসাম, এনেকুৱা চাৰিটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ৰিক্ৰুইটমেণ্ট আহিছিলে 3,945টা। আৰু তাৰে যিটো লাষ্ট ডেট হয়, লাষ্ট ডেটটো আজি আছিলে 18 ফেব্ৰুৱাৰী। আৰু যিসকল কেণ্ডিডেট এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে এই নটিফিকেশ্যনটো চাব পাৰে, যিটো আপডেট আহিছে, আৰু লগতে আবেদন কৰিব পাৰে। যিটো নটিফিকেশ্যন হয় সেইটো মই আপোনালোকক দেখাই আছোঁ। ইয়াতে দেখা পাইছে এপ্লাই লাষ্ট ডেট এক্সটেণ্ডেড নটিচ, যিটো এক্সটেণ্ডেড কৰিছে তাৰে ইয়াতে ডিটেইলছখিনি দিয়া আছে। চাব ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, হেল্থ ছাৰ্ভিচ, আয়ুষ আসাম, এই গোটেইকেইটা চাৰিটা ডিপাৰ্টমেণ্টৰ যিটো লাষ্ট ডেট হয় সেইটো বঢ়াই দিছে। তেতিয়া চাব যিটো এপ্লাই ষ্টাৰ্ট ডেট আছিলে 8 ফেব্ৰুৱাৰী, আৰু লাষ্ট ডেট বঢ়াই 28 ফেব্ৰুৱাৰীলৈকে কৰিছে। 28 ফেব্ৰুৱাৰী মিড নাইট দিছে, অৰ্থাৎ 28 ফেব্ৰুৱাৰী ৰাতি 12টালৈকে আবেদন কৰিব পাৰিব। আৰু ইয়াতে চাব আপোনালোকে যিহেতু ছাৰ্ভাৰটো অলপ শ্ল' হৈ আছে, গতিকে যিমান সোনকালে পাৰে আপোনালোকে লাষ্ট ডেটলৈ নাথাকি এতিয়াৰ পৰা আবেদন কৰিব পাৰে। তো 10 দিন সময় বঢ়াই দিছে, 28 ফেব্ৰুৱাৰীলৈকে আবেদন কৰিব পাৰিব ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, DME, DSS, আয়ুষ আসাম আৰু হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। আৰু যিটো অনলাইন আবেদন কৰাৰ লিংক হয়, এই চাৰিটা ছাৰ্ভাৰত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰে। আৰু যিটো OTPৰ প্ৰব্লেম দিয়া আছে, সেই OTPৰ প্ৰব্লেমটো আপোনালোকৰ এইকেইদিনত ছল্ভ হ'ব। আৰু যোনখিনি কেণ্ডিডেটে এতিয়ালৈকে আবেদন কৰা নাই আবেদন কৰিব পাৰে, আৰু কোনোবাই যদি আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে, আপোনালোকে হোৱাটছআপ নাম্বাৰটোত মোক মেছেজ কৰিব পাৰে। আৰু কিবা সুধিব আছিলে কমেণ্ট কৰিব পাৰে বা হোৱাটছআপত টেক্সট কৰিব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।